অনিশ্চয় দ্বাদশ বৰসভাক লৈ মঙলদৈ বেজপাত ব্যাপক প্ৰস্তুতি আৰু দেখিবলৈ পোৱা গৈছে। এতিয়া প্ৰতি বাৰ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হোৱা বৰসভা এতিয়া প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে, যিহেতু এইবাৰ পাঁচদিনীয়া কাৰ্যসূচীৰে দ্বাদশ বৰ্ষীয় শ্ৰী শ্ৰী মহাবিষ্ণুযজ্ঞ আয়োজন কৰা হৈছে। এই মহাবিষ্ণুযজ্ঞৰ মঙলদৈ বিভিন্ন প্ৰান্তৰ ৰাইজে আহি উপস্থিত হোৱাৰ লগে লগে লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজ সমবেত হ'ব আৰু দৈনিক প্ৰায় 25-30 হাজাৰ ভক্তপ্ৰাণ ৰাইজ ইয়াতে সমবেত হ'ব, যাক লৈ এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে মঙলদৈবাসী ৰাইজে। আমি আয়োজকসকল আছে, আমি কথাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ পৰিৱেশটো আচলতে সুন্দৰ, তোৰণ তেওঁলোকে প্ৰস্তুত কৰি তুলিছে, মুখ্য তোৰণ এইখন, আৰু মুখ্য তোৰণৰ পৰা প্ৰৱেশ কৰি ভক্তসকলে বিষ্ণুযজ্ঞলৈকে আগবাঢ়িব পাৰিব। আৰু বিষ্ণুযজ্ঞ এটা কথা ইয়াৰ লগে লগে উল্লেখ কৰিব লাগিব যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াতে উপস্থিত হ'ব আৰু পূৰ্ণাহুতিত অংশগ্ৰহণ কৰিব। আমি দেখুৱাইছোঁ দশম বৰসভাৰ প্ৰস্তুতি, মাজত যিহেতু মাত্ৰ দুটা দিন বাকী আৰু তেনে সময়তে গাঁৱৰ যিসকল লোক সকলো ওলাই আহিছে, আহি বিভিন্ন কামত তেওঁলোকে নিয়োজিত হৈছে আৰু শ্ৰমদান কৰি এইসমূহ প্ৰস্তুতি কৰা দেখিবলৈ পোৱা গৈছে। আমি কথাবলৈ চেষ্টা কৰিম যিহেতু মাজত মাত্ৰ দুটা দিন বাকী কৰা দেখিছোঁ, দুটা দিন বাকী মাজত, আৰু আচলতে এক উৎসৱমুখৰ পৰিৱেশ, ব্যাপক প্ৰস্তুতি, ৰাইজ সকলো ওলাই আহিছে। হয়, এয়া আমাৰ সকলোৰে আৱেগ জড়িত এতিয়া প্ৰায় দৰঙৰ অনুষ্ঠান এইটো বৰসভা। ইয়াতে প্ৰতিদিনৰ কাৰ্যসূচীবিলাক আপোনালোকে সকলোৱে গম পাইছে, প্ৰতিদিনৰ কাৰ্যসূচী থাকিব আৰু আমাৰ এই দশম বৰসভা বিভিন্ন কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব, প্ৰদৰ্শনী, শোভাযাত্ৰা ইত্যাদি ইয়াত অন্তৰ্ভুক্ত আছে আৰু প্ৰায়বিলাক কামৰে আমি ভোজনালয়ত প্ৰায় 2000 ভক্তই একেলগে অন্ন গ্ৰহণ কৰিব পৰাকৈ আমি সজাই তুলিছোঁ আৰু আশা ৰাখিছোঁ সকলো ৰাইজে দৈনিক কিমান ভক্তৰ ৰাইজ সমবেত হ'ব, দৈনিক আমাৰ প্ৰায় 20-25 হাজাৰ ভক্তৰ আমি আশা কৰিছোঁ। জানিব পৰা মতে মুখ্যমন্ত্ৰীগৰাকী ইয়াতে আহিব বুলি? হয় নিশ্চয়, অহা আমাৰ 24 তাৰিখৰ যিটো পূৰ্ণাহুতিৰ অনুষ্ঠান আছে তাতে মুখ্যমন্ত্ৰী মহোদয়ে অংশগ্ৰহণ কৰিব, আমি তেওঁক স্বাগত সম্ভাষণ জনাওঁ। এইবাৰ কিমান টকা বাজেট কৰা গৈছে যি বৰসভা যিহেতু 12 বছৰৰ মূৰে অনুষ্ঠিত হৈ আছে, সমগ্ৰ দৰংবাসী ৰাইজে এটা সহযোগ কৰে, কিমান টকা ধাৰ্য কৰা হৈছে সমগ্ৰ অনুষ্ঠানটো? এইবেলি আমাৰ এই পাঁচদিনীয়া প্ৰথম বৰসভাত 1,20,00,000 টকাৰ বাজেট ধাৰ্য কৰা হৈছে। যিহেতু ইয়াতে আচলতে তোৰণ প্ৰস্তুত কৰা হৈছে, মণ্ডপ প্ৰস্তুত কৰা হৈছে, কিমান লোকে এতিয়া শ্ৰমদান কৰি এইসমূহ কামত নিয়োজিত হৈছে? ইয়াতে প্ৰতিদিনে নিশাই প্ৰায় 500-800 মানুহ দিনে ৰাতি শ্ৰমদান কৰি আছে। নিশ্চয়কৈ আমি মহিলাসকল আছে, আচলতে মহিলাসকলেও তেওঁলোকে প্ৰস্তুতি চলাইছে যিহেতু বৰসভালৈ মাজত মাত্ৰ দুটা দিন বাকী আছে। বৰসভাক লৈ মাজত দুটা দিন বাকী, কি ধৰণৰ প্ৰস্তুতি, ঘৰুৱা প্ৰস্তুতি লগতে বৰসভাৰ প্ৰস্তুতি? লাড়ু পিঠা বনাই আছোঁ, তাৰপিছত এটাও আহি পেলাই আমি সহায় কৰি আছোঁ বাৰু হেৰিবিলাকক কাম কৰে। হয়, দৈনিক আহি আছোঁ, সদায় দৈনিক কাম কাজ, ঘৰুৱা কাম কাজ এৰিও ইয়াতে আহিব লগা? আমি সদায় মহিলাবিলাক ইয়াতে আহি সদসকলৰ ৰাইজকে আমি সহযোগ কৰি আছোঁ, ইয়াতে পিঠা বনাওঁ বনাইছোঁ, ইয়াতো আমি সহযোগ কৰি আছোঁ। ইয়াতে দৈনিক ভক্তসকলক আপ্যায়ন কৰিবৰ কাৰণে কি ধৰণে প্ৰস্তুতি? পিঠা লাড়ু এইবিলাক বনাইছোঁ, তাৰপিছতে দৈ চিৰা থাকিব, তাৰপিছত আৰু মাহ প্ৰসাদ থাকিব, সেইকাৰণে সেইবিলাক আয়োজন কৰা হৈছে। আচলতে দেখুৱাইছোঁ কি ধৰণৰ প্ৰস্তুতি, ইতিমধ্যে কৈছে যে আয়োজকসকলে কি ধৰণৰ এক প্ৰস্তুতি তেওঁলোকে কৰিছে আৰু যথেষ্ট যুৱক আছে, আমি তেওঁলোকক প্ৰথমে চেষ্টা কৰিম, যুৱকসকলেও যথেষ্ট কষ্ট কৰি আছে দৈনিক, তেওঁলোকে শ্ৰমদান কৰি এই বৰসভাক সফলমণ্ড কৰাৰ কাৰণে প্ৰচেষ্টা চলাই আছে। এনেকৈ আহিব অকণমান, কিমান যুৱক ইয়াতে নিয়োজিত হৈ আছে, আচলতে শ্ৰমদান কৰিছে যিয়ে বৰসভাখনক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায় কৰিছে আপোনালোকে? প্ৰায় গোটেইখিনি যুৱক বুলি ক'লেও ভুল নহ'ব, গোটেইখিনিয়ে যিমান যেনেকৈ পাৰে আৰু প্ৰত্যেকটো সহায়িতা ব্যৱস্থা কৰিছে আৰু, আপোনাৰ তোৰণতে হওক বা আপোনাৰ গোটেইখিনিতে আৰু সম্পূৰ্ণ সহযোগ কৰি আছে আৰু। কিমান স্বেচ্ছাসেৱক স্বেচ্ছাসেৱকে থাকিব যি ভক্তসকলক আদৰিব বা হয় হয় আপ্যায়ন কৰিব? হয়, 350-500 আপোনাৰ সদস্য থাকিব, সদস্য থাকিব, গোটেইখিনিয়ে ব্যৱস্থা আমি কৰা হৈছে এতিয়ালৈকে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এয়া হৈছে মঙলদৈ বেজপাৰা গাঁৱৰ দৃশ্য আৰু বেজপাৰা গাঁৱত এইধৰণে দেখিবলৈ পোৱা গৈছে আচলতে বৰসভাক লৈ ব্যাপক প্ৰস্তুতি, মাজত যিহেতু মাত্ৰ দুটা দিন বাকী আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে সকলো ওলাই আহিছে আৰু এই বৰসভাতেই বিষ্ণুযজ্ঞ অনুষ্ঠিত হ'ব আৰু এই বিষ্ণুযজ্ঞত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিব, যাক লৈ এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰা দেখিবলৈ পোৱা গৈছে মঙলদৈ এই বেজপাৰাত।